সভাপতি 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 মই কৈ দিছোঁ আপোনালোকে আমাৰ কেন্দ্ৰীয় নেতা আহি আছে জিতেন্দ্ৰ সিং ডাঙৰীয়া তেখেতক সুধিব যিসকলে সভাপতি হ'ব বিচাৰে বা কোনোবাই ভাঙিব বিচাৰে তেওঁলোকক সুধিব মই একদম সদায় দলৰ প্ৰতি অনুগত্যশীল হৈ দলৰ কাম কৰি যাম আৰু যিদিনাখন ক'ব যে ভূপেন বৰা আজি তোমাৰ কাৰ্যকাল শেষ সেইদিনাখন য'ত যি কাম থাকিব সেই কামত লাগিম মোক মোক এইটো আপোনালোকক মই অনুৰোধ কৰিছোঁ যে মোৰ মোক যদি সভাপতি থাকিব নালাগে সোধে আই এম নট অথৰিটি অফ দ্য এ পি চি চি প্ৰেচিডেণ্ট পোষ্ট আই এম চিটিং ইন দ্য পোষ্ট অফ এ পি চি চি প্ৰেচিডেণ্ট চিটিং অন দ্য চেয়াৰ অফ এ পি চি চি প্ৰেচিডেণ্ট এট দ্য প্লিজাৰ এণ্ড ডিছ প্লিজাৰ অফ কংগ্ৰেছ হাই কমাণ্ড গতিকে এইটো আপোনালোকে জিতেন্দ্ৰ সিং ডাঙৰীয়া আহি আছে আপোনালোকে মোৰ দৰকাৰ নাই এইটো মোক সভাপতি দি থৈছে দলে কাম কৰিবৰ কাৰণে মই কাম কৰি আছোঁ আৰু যেতিয়া দলে মোক ক'ব যে আপুনি নেলাগে মোৰ নেলাগে মইতো আপোনালোকক কৈয়ে আছোঁ যে মই আগতে কেইটা পোষ্ট লৈছোঁ কওক ইউথ কংগ্ৰেছৰ জেনেৰেল ছেক্ৰেটাৰী আছিলোঁ ইউথ কংগ্ৰেছৰ প্ৰেচিডেণ্ট হ'লোঁ তাৰপাছত মই এ পি চি চি জইণ্ট ছেক্ৰেটেৰী তাৰপিছত মই এ পি চি চি ছেক্ৰেটেৰী তাৰপিছত এ পি চি চি জেনেৰেল ছেক্ৰেটেৰী তাৰপিছত মই এ আই চি চি ছেক্ৰেটেৰী তাৰপিছত মই প্ৰেচিডেণ্ট মইতো এনেকৈ পেৰাচুট লেণ্ডিং কৰা নাই নহয় দলত 30 বছৰত মই এডুপ এডুপকৈ আহিছোঁ গতিকে মই যেতিয়া পেৰাচুট লেণ্ডিং কৰা নাই গতিকে দলৰ শীৰ্ষ নেতৃত্বই যি সিদ্ধান্ত ল'ব যলে নিব যেনেকৈ নিব তেনেকৈ মই সাজু থাকিম আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ